জনাইছো অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 16 জুন। আজিৰ দিনটোত অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে। এই মুহূৰ্তত জনাইছো আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, এটা ডাঙৰ খবৰ। এবাৰ গো সুৰক্ষাৰ ওপৰত অধিক গুৰুত্ব আৰোপ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে আৰু গো সৰবৰাহৰ বাবে নিৰ্ধাৰণ কৰিছে এবাৰ নতুন নিয়ম। ৰাজ্য চৰকাৰে মুকলি কৰিছে এটা ৱেব পৰ্টেল আৰু প্ৰমাণ পত্ৰ পূৰণ কৰিহে এতিয়াৰ পৰা সৰবৰাহ কৰিব পাৰিব গৰু। আৰু এই পদক্ষেপৰ দ্বাৰা উপকৃত হ'ব কৃষকসকল আৰু স্পষ্ট হ'ব কৃষকৰ প্ৰয়োজনীয়তা আৰু বহিৰাজ্যলৈ সৰবৰাহৰ বাবে অনুমতি লাগিব কৃষকসকলৰ আৰু পাৰ্মিট ফ্ৰীজ হিচাপে প্ৰতিটো গৰুৰ বাবদ লোৱা হ'ব এতিয়াৰ পৰা মাচুল। চৰকাৰৰ নতুন সিদ্ধান্ত, পোৱালি গৰুৰ ক্ষেত্ৰত 10 টকা মাচুল দিব লাগিব চৰকাৰক আৰু ডাঙৰ গৰুৰ ক্ষেত্ৰত 20 টকা নিৰ্ধাৰণ কৰিছে ইয়াৰ মাচুল। আৰু ঘোষণা কৰিছে এই মন্তব্য কৰি কৃষি মন্ত্ৰী অতুল বৰাই। এই মুহূৰ্তত জনাইছো আমাৰ দ্বিতীয় নম্বৰ খবৰটোলৈ। আমাৰ দ্বিতীয় নম্বৰ খবৰতে আছে ডাঙৰ খবৰ। এবাৰ জুনমনি ৰাভাৰ দুৰ্ঘটনাস্থলীত আৰম্ভ হৈছে CBIৰ তদন্ত। জুনমনিৰ মৃত্যুৰ ৰহস্য ভেদৰ বাবে সৰবগীয়া দুৰ্ঘটনাস্থলীত CBIৰ দল আৰু দুৰ্ঘটনাস্থলীত CBIৰ দল উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। CIDয়ে ফাদিল কৰিব নোৱাৰা মৃত্যুৰ ৰহস্য ফাদিল কৰিবলৈ এবাৰ উপস্থিত হৈছে এক CIBৰ দল আৰু তন্নতন্নকৈ জুনমনি ৰাভাৰ দুৰ্ঘটনাস্থলীত পৰিদৰ্শন CIBৰ আৰু DIG লাভলী কৰ্টিয়াৰ নেতৃত্বত কলিয়াবৰত আৰম্ভ হৈছে CBIৰ তদন্ত। জুনমনিৰ মৃত্যুৰ ৰহস্য তদন্ত কৰিবলৈ CBIক দায়িত্ব দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তত জনাইছো আমাৰ তৃতীয় নম্বৰ খবৰটোলৈ। আমাৰ তৃতীয় নম্বৰ খবৰতে আছে ৰাজ্যবাসীৰ বাবে এক সুখবৰ। মহিলাই প্ৰতি মাহে লাভ কৰিব 1500 টকা। ইফালে 500 টকাতে ৰাইজে লাভ কৰিব গেছ চিলিণ্ডাৰ। চৰকাৰৰ নতুন পদক্ষেপ, 100 ইউনিট পৰ্যন্ত বিনামূলীয়াকৈ লাভ কৰিব এবাৰ বিদ্যুৎ সেৱা। পুনৰ বলবৎ হ'ব পুৰণি পেঞ্চন নীতি। নতুন পেঞ্চন নীতি বাতিল কৰি পুনৰ বলবৎ কৰা হ'ব পুৰণি পেঞ্চন নীতি। ইফালে ঋণ মাফ কৰা হ'ব কৃষকসকলৰ আৰু কৰ্ণাটকৰ পাছত মধ্যপ্ৰদেশ দখলৰ লক্ষ্য এবাৰ কংগ্ৰেছ চৰকাৰৰ। ঘোষণা কৰিছে ইটোৰ পাছত সিটো প্ৰতিশ্ৰুতি ইন্দিৰা গান্ধীয়ে আৰু মধ্যপ্ৰদেশত নিৰ্বাচনী প্ৰচাৰ চলাই ঘোষণা এবাৰ প্ৰিয়ংকা গান্ধীৰ। এই মুহূৰ্তত জনাইছো আমাৰ 4 নম্বৰ খবৰটোলৈ। আমাৰ 4 নম্বৰ খবৰতে আছে ডাঙৰ খবৰ। যদি আপুনি আয়ুষ্মান কাৰ্ডৰ বাবে আবেদন কৰিছিল বা আপোনালোকে আবেদন কৰা নাই তেনেহ'লে আপোনাৰ বাবে অত্যন্ত প্ৰয়োজনীয় খবৰ। ইয়াত কৈছে যে আয়ুষ্মান কাৰ্ড KYC আপডেট কৰিব লাগিব আপোনাৰ। যদি কৰা নাই তেনেহ'লে আপুনি আয়ুষ্মান কাৰ্ডৰ সুবিধা নাপায়। কি কৈছে সবিশেষ জানি লওক। ইয়াত কৈছে যে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন NFSAৰ অধীনত ৰেচন কাৰ্ড প্ৰাপ্ত নগাঁও জিলাৰ যিসকল হিতাধিকাৰী এতিয়াও আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা ও আয়ুষ্মান মুখ্যমন্ত্ৰী জন আৰোগ্য যোজনা আঁচনিৰ সুবিধাসমূহ গ্ৰহণৰ বাবে প্ৰয়োজনীয় নথি অৰ্থাৎ KYC জমা কৰা নাই, যিসকল হিতাধিকাৰীৰ KYC এতিয়ালৈকে আপডেট হোৱা নাই, তেখেতসকলৰ অতি পলমে তেওঁলোকৰ ৰেচন কাৰ্ড, আধাৰ কাৰ্ডৰ লগত সংযোজিত মোবাইল নম্বৰ সম্বন্ধিত KYC সম্পৰ্কীয় নথিসমূহ সমীপৱৰ্তী সুলভ মূল্যৰ দোকানীৰ সৈতে যোগাযোগ কৰিবলৈ জনা হৈছে। ইফালে আগন্তুক 15 জুন 2023 তাৰিখে বা তাৰ আগে হিতাধিকাৰী তেখেতৰ KYCৰ আপডেট নিশ্চিত কৰিব লাগিব, অন্যথা তেওঁলোকৰ পৰিয়ালে উক্ত আঁচনিৰ অধীনত চৰকাৰে আগবঢ়োৱা 5 লাখ টকা পৰ্যন্ত বিনামূলীয়া চিকিৎসা সেৱাৰ পৰা বঞ্চিত হ'ব বুলি জনাইছে। যিসকলে কৰা নাই সেইসকলে বঞ্চিত হ'ব। 15 জুন আছিল শেষ তাৰিখ।